নমস্কাৰ মই নমস্কাৰ পৰম আগ্ৰহ সকলোকে ভাইল পি চেনেললৈ স্বাগতম জনাইছোঁ আৰু মই আজি আপোনালোকৰ কাৰণে মজা আৰু ইণ্টাৰেষ্টিং প্ৰেংক এটা লৈছোঁ বহুতে কমেণ্ট কৰি থাকে যে এটা বডিগাৰ্ড প্ৰেংক লাগে বডিগাৰ্ড প্ৰেংকটো ফাইনেলি আপোনালোকৰ কথামতে আজি আহি গ'ল বডিগাৰ্ড প্ৰেংক কেনেকুৱা লাগিছে মজা এইফালে আছে মানে গোটেইখিনি আমাৰ ডিপাৰ্টমেণ্ট চব চাই এখেতে আৰু এওঁলোকে মানে যিহেতু আপোনাৰ আগৰ পৰা কাম কৰি আছে যিহেতু ন আপোনাৰ নামটো কৈ দিয়ক এবাৰ মোৰ নামটো অনুপম বৰগোহাঁই আপোনাৰ নামটো কৈ দিয়ক নমস্কাৰ নাম প্ৰদীপ শইকীয়া হয় এতিয়া আমি যাওঁ এপাক চাওঁগৈ আপুনি তলাতল ঘৰ চাবলৈ যাওঁ তলাতল ঘৰ এতিয়া চাবলৈ যাওঁ বাইদেউ আপোনালোক যাওক একো নাই যাওক যাওক পাৰ হৈ যাওক একো নাই ব'লক পৰিৱেশটো কেনেকুৱা হয় কি কথা আমি এপাক চাওঁগৈ গতিকে ব'লক ভিডিঅ'টো চাওক আৰু এনজয় কৰক ব'লক তালৈ বহুত শকত হৈ গৈছে অলপ জিন চিম মাৰিবা হা কাক চাকৰি লাগে চাগে কাক চাকৰি লাগে চাকৰি লাগে ফোনটি বহুত আছে চবকে ফোন কৰিব পাৰে মোক কিয় ফোন কৰে মই এইটো ভাবি ল'ম মানে গেছটো কণ্টেক্ট লৈ ল'ব লাগে এইখিনিতে মই মানে কথা কৈ বিচাৰিছোঁ যে মই আচলতে আজৰি সময়ত কি কৰোঁ মই আচলতে আজৰি সময়ত বিনমত ট্ৰেডিং কৰোঁ আপোনালোকক মই কৈছোঁ চাওক বিনম হৈছে ভাৰতবৰ্ষৰ এটা হনেষ্ট ট্ৰেডিং এপ টেনচঙৰ দোকান ভাৰতবৰ্ষ বৰ্তমান 2 মিলিয়নতকৈ বেছি মানুহে বৰ্তমান এই এপটো ইউজ কৰি আছে গতিকে আপোনালোকে এইটো ইউজ কৰিব পাৰে আপোনালোকে ফাৰ্ষ্ট আপোনালোকে কেৱল এপটো প্ৰথমতে অপেন কৰোঁ অপেন কৰাৰ পিছত মই দেখাই দিছোঁ এখন এনেকুৱা ধৰণৰ এখন ইণ্টাৰফেচ ল'ব এপটো অপেন কৰাৰ পিছত আৰু লগে লগে আপোনালোকে চাওক ফাৰ্ষ্টে এচেটটো চুজ কৰি এচেটটো চুজ কৰি পইচাটো চুজ কৰি ল'লোঁ আৰু 15 মিনিটলৈকে ইয়াত মানে আপডাউন আপডাউন হৈ থাকে গাছডাল এইফালে চাওক মই 350 লগাই দিছোঁ গাছডাল ওপৰলৈ যাওঁ বুলি তাৰপিছত ওপৰলৈ গৈ আছে ওপৰলৈ গৈ আছে ওপৰলৈ গৈছে অ' চাওক ফাইনেলি মই জিকিলোঁ 450 টকাৰ একদম সহজতে এইটো আপোনালোকে এনে পইচা ইনকাম কৰিব পাৰিব লিংকটো দিছোঁ মই ডিচক্ৰিপশ্যনত তাৰপৰা গৈ প্ৰথমতে আপোনালোকে এপটো ডাউনলোড কৰি ডাউনলোড কৰাৰ লগে লগে আপোনালোকে পাব 65,000 এটা পাব মানে প্ৰথমতে প্ৰেক্টিছ কৰিবৰ কাৰণে আৰু আপোনালোকে মোৰ যিটো প্ৰমো কোড এই প্ৰমো কোডটো যদি আপোনালোকে ইউজ কৰে ইউজ কৰাৰ লগে লগে আপোনালোকে পাব প্ৰথম ডিপজিটত আপোনালোকে 100% বোনাছ পাব আৰু মোৰ মতে কিন্তু আপোনালোকে এই বোনাছটো 17 তাৰিখে ইউজ কৰক কাৰণ 17 তাৰিখে হৈছে VIP দিয়া VIP দিয়া দেখোন যদি আপোনালোকে বোনাছটো ইউজ কৰে তেনেহ'লে আপোনালোকে ফ্ৰীতে মানে VIP হৈ যাব পাৰিব আৰু যিটো পইচা আপোনালোকে ইয়াৰ পৰা জিকিব সেই পইচাটো আপোনালোকে পেটিএমৰ ধুনীয়াকৈ পইচাটো উইড্ৰ কৰিব পেটিএমৰ কোনো টেনশ্যন কোনো দৰকাৰ নাই গতিকে যাওক লিংকটো ইয়াত দিছোঁ তাৰপৰা গৈ এপটো ডাউনলোড কৰক আৰু ভিডিঅ'টো mentally
হ্যাং নকৰু ভেম নকৰু ভেম লগৰ কে টাইম এ চলপা উপপা যে জপিয়া দিও দুপাম নাই স্যার ফ্যাংশন ভাঙি যাব স্যার তুমি তো পেছো আছো স্যার তুমি বলে মই বলে কম পামে শুন মই মাইকি লছলি আপনা হাতত পঠো ইম বলে গো নেক্সট লব না তা স্যার এটা গৈ আছে স্যার পাবগে আর অলপ সময় পিছতে স্যার পাব মানুষে কয় বোলে মই হেনু জেং মুখেরে বকি থাকো মেন্টালি হ্যাং মোর কোনো কাম নাই হেনু উইচার মো ব্ল্যাঙ্ক বর্তমান এতিয়া তলাতল ঘর পালেহি আর অকমান দেখাই পিনে স্যারক লৈ যাম সিধা রংঘলে মানু হল কথা শুনি মাথা মোর হ্যাং নে দেখা বিতয় ভ্যান তো কাটি দিন থ্যাংক ইউ স্যার আর মা সেলফি আমলে আছি এটা এটা মাদি হ্যাঁ পিছত আকো মিটিং দাও ফুলল বাইরে ফুলল কমাই দিন সিধি দিন মেজদি মাইলো কামাই বলি আছে নাকি সেলফি সেলফি মাইবো নাকি আমার কারুলই ভয় নাই খুলা যে মন প্রাণ আমার কারুলই ভয় নাই লড়াই মেন্টালি হ্যাং নকরু ভ্যাম বিশেষ থাকি গ'ল নি আমাৰ ইয়াত চাবলগীয়া বিশেষ তেনেকুৱা নাই অঁ বাথৰুম কেইটা আছে আৰু বাকী চব চোৱা হ'ল বাথৰুমত হ'ব লাগে বাথৰুমত যাব বন্ধু কয় ৰজাৰ বন্ধুক লৈ অঁ আমাৰ এনেকুৱা এটা কিনিব লাগিব সোনকালে ডাঙৰ চাই এটা কিনিব যেতিয়া পিছত মানে কোনোবাই সেইদিনাই সি মোক মাৰিছিলে পটককে তোমালোকে তাৰ কি কয় মই বুজি নাপাওঁ তোমালোকে সেইবোৰ সময়ত তোমালোকে অলপ চেফটি কৰিব লাগে কোনোবা থাপৰ এটা দি দিলে তোমালোকে একো গুৰুত্বই নিদিয়ে তহঁতৰ লগত যে ঘূৰি ঘূৰি যায় বাথৰুম বিচাৰি বিচাৰি মোৰ নিজৰ অথনি ওলাই গ'ল ওলাই দিছোঁ চলত বাথৰুম বিচাৰতে ঘূৰি ফুৰি ফুৰি তোমাক মোৰ তলত ওলাই গুচি গ'ল গম পাওঁ তহঁতি তহঁতি মানে ৰুমাল আছে ৰুমাল ৰুমাল আছে নি কাৰোবাৰ ওচৰত ৰুমাল নাই ছাৰ চাৰ্টটোকে খুলি দিওঁ তহঁতি মানে এনেকুৱা শান্তি নাই তহঁতৰ পৰা দেই চিৰিয়াছলি জানি যাওঁ তেনেই পিছে পিছে আহিব তহঁতৰ লগত নাহি মই অশান্তি পাওঁ মানে কি অভিনেতা চিনাকিটো দি দিয়া
আৰু আমাৰ এমএলএ ছাৰ মানে মই নিজৰ ঘৰৰ এমএলএ মানে নিজকে মানে এমএলএ বুলি ভাবোঁ মানে কিন্তু নাজানো মানে ভোট নিদিয়ে হ'ব এতিয়া জিকা নিদিয়ে চেষ্টা কৰি আছে হ'ব ইউটিউবৰ পৰা হৈছে ঠিক আছে মানুহ নাই ইয়াত কি চাট দিব কি চাট দিব চিনেমাটো ভালটো কৰিলা তোমালোকে তাত নহয় ছাৰ এইফালে মানুহ অঁতৰাই দিছো এতিয়া মানুহ নাই এতিয়া অঁতৰা কি লাভ তোমাৰ ইয়াত সেইটোৱে পৰুৱা অঁতাব তোমালোকে বাকী তো ভিডিঅ' চাই পাবা জনালে একেবাৰে নাপাবলে মোৰ লগত আছিলে এইফালে এজন আহক এইফালে আহক কেকে এওঁ গোটেইকেইজনৰ চেনেল আছে চেনেলৰ নাম কৈ দিয়া এবাৰ মোৰ নাম অনুপম বৰগোহাঁই চেনেলটোৰ নামো অনুপম বৰগোহাঁই আপোনালোকে সকলোৱে চাব আৰু মৰম চেনে দিব এওঁ চেনেল নাম মোৰ নাম মোৰ চেনেল নাম প্ৰতি শইকীয়া আপোনালোকে সদায় চাব তোমাৰ নামটো প্ৰতি শইকীয়া চেনেল নাম আপোনাৰ চেনেল নাই চেনেল নাই এওঁ চেনেল নাই ইয়াৰ চেনেল নাই আছেনে নাই নাই গম পাইছে ইয়াৰ চেনেলটো হৈছে কে কে সঞ্জিত হয় নাই তো আপোনালোকে চেনেলটো চাব গোটেইকেইজন চেনেল মই লিংকটো দিব দিছোঁ তাৰপৰা আপোনালোকে চাব তাৰপিছত আৰু এইফালে কোৱালিটি আছে হা এওঁৰ চেনেলটোৰ নাম কৈ দিয়া মোৰ চেনেলটোৰ নাম হৈছে দা প্ৰিন্স থাপা আপোনালোকে চাবলৈ দেখা কৰিছোঁ ঠিক আছে তেতিয়াহ'লে আজিলৈ মানে নেক্সট ভিডিঅ' লগ পাওঁ ভিডিঅ'লৈকে বাই বাহু মানে বডিগাৰ্ড প্ৰেংক আৰু এটা আহিব ভালকৈ আপোনালোকে সেইটো চাব বাই বাই হেল্ল' হেল্ল' থেংক ইউ ছ' মাছ